অসম এখন কৃষিপ্রধান রাজ্য। অসমত চাহকে ধরে ধান, মাকৈ, মরাপাট, মাহজাতীয় শস্য আদি খেতি করা হয়। কার্বি জনজাতির অসমৰ আদিম নিবাসী কলাগুরু বিষ্ণুপ্রসাদ রাভদেৱে কার্বিসকলক অসমৰ কলম্বাস বুলি কৈছে। অসমৰ কৃষি প্রধান উৎসব হৈছে বিহু। ঠিক সেইদৰে কার্বিসকলৰ কৃষি প্রধান উৎসব হল ঋত নং চিংডি। ঋত শব্দ অসমীয়া প্রতিশব্দ ঝুম তলি। নং শব্দটি কেনঙৰ পৰা তুলি লোৱা হৈছে, অর্থাৎ কেনং অর্থ হৈছে বীজ হিচা, চিংডি অর্থ হৈছে সমবেত। কার্বিসকলৰ পূর্বপুরুষ ৰুকাসেনে কপিলিপাৰত এহাজাৰ ঘৰীয়া গাঁও এখন পাতিছিল। গাঁওখন হোৱাৰ পাছত ৰঙাচাৰ ৰুহাৰবামনে ডেকা গাভৰুক খেতি কৰিবলৈ আদেশ দিয়ে। সেই আদেশ মতে খেতি কৰে। সেই খেতি কৰাকে ৰত্ন চিংডি বুলি কোৱা হয়। ঝুমতলিত খেতিৰ লগত ডেকা গাভৰু হাঁহি ধেমালিৰে দিনবোৰ কটাইছিল। ঝুমতলিত ধান, মাকৈ, ৰঙালাও, কচু আদি খেতি কৰা হয়। ৰত্ন চিংডিত ক্লেংচাৰ্পো, ক্লেংডোন, চেংবৰুপ কেথে, চেংবৰুপ চৌ, বাৰ্লন, মতানাৰী, মতানাৰ এ, চাংৰেক কেথে, চাংৰেক চৌ আদি নিজস্ব নামৰ লগত কাৰ্য সম্পাদন কৰে। বৰ্তমান সময়ত এই উৎসৱ বা নৃত্য মঞ্চত প্ৰদৰ্শন কৰাহে দেখা পাওঁ। মনোজ সিং টি, লোকেলিটি, কাৰ্বি আংলং।